বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেছিভ ফেভিকুইক। সাংঘাতিক বেয়া কথা হৈছে, আপুনি চিন্তা নকৰিব, আমি ইমিডিয়েট একশ্যন লৈ আছো। হয় শ্যৰ, থেংক ইউ আমাক ইনফৰ্ম কৰাৰ কাৰণে, থেংক ইউ। হয় মানুহ আহে ঘৰৰ ভিতৰত সোমাব নিদিবি, কোনটো মেডিকেলৰ মানুহ কোনটো হস্পিতেলৰ মানুহ কি চিনি পায় নেকি? কথাটো অৱশ্যে হয় নহয়, 100% হয়। সেইকাৰণে মই কৈছো সময়ে সময়ে এনেকুৱাকে মই এডভাইচ দি যাম, এডভাইচ ফলো কৰি থাকিলে হ'ল। ককাৰ ভনীয়েক দুইটা মোৰ ঘৰত পণ্ডিত উপজিছ, লেকচাৰ ইহঁত দুইটাৰ, লেকচাৰ যেনেকুৱা মাৰিব যেন সিহঁতে সৰুৰ পৰা লোকেল মুৰ্গী খাটি গাঁঠি খাইহে ডাঙৰ হৈছে, আৰু বাপেৰে কচু ঢেকীয়া খোৱাইহে ডাঙৰ কৰিছে তহঁতক, ফটা ফটা লেকচাৰ। ভাতকিটা বছৰ সেইটো ধেৰ একদম যা।
মুখ চোকা তিৰোতা বিয়া পাতিলে দেই। হয় হয় ছাৰ, হয় ঠিক আছে দিয়ক মই গৈ আছো দিয়ক থানালৈ। হয় বহিব নালাগে, যা মোৰ ড্ৰেছযোৰ ইস্ত্ৰি কৰি দে। আপুনি মোক ইয়াক ইস্ত্ৰি কৰিবৰ কাৰণে আনিছে নহলে কি? তীৰ্থ ভ্ৰমণ কৰিবলৈ আনিছো। ওৱৰ্ডত বহুত ৰ পাব, কিন্তু বগাই লোৱাটো দুচুৰা পাব। যা আজিয়ে পাছ, আজিয়ে লাছ। এইটো মাকে মুঠিটো কি ওলোৱা মাৰিলে? কি পাল্লাত পৰিলো প্ৰভু! ঐ শুন, মোৰ ল'ৰা যদি দোচোৰা, মাক কিন্তু একা চেকা। এখন কাৰ গাড়ী? আমাৰ গাড়ী। এখন কাৰ গাড়ী? দুখন। এতিয়া ঠাণ্ডা দিন গৈছে, একে গাড়ীৰ পৰা কম্বল দি থলেহে গৈছে। পাগল, ইয়াত ধূলি পৰিবৰ কাৰণেহে দি থৈছো। ধূলি? কিবা চুইচাইড প্লেন কৰি থাকা নাই তো? তই হেৰিটো ইয়াত কৰিব নোৱাৰিবি আকৌ? কি হেৰি? কামটো তই ইয়াত কৰিব নোৱাৰিবি? পিছফালে দুটা দুটা হেৰি কৰা ঘৰ আছে, তাত হেৰি নে কৰিছে, মই ইয়াত হেৰি কৰিছে। আপুনি মোক ইমান হেৰি পাইছে? কি হেৰি কৰা ঘৰ? কৰা ঘৰ
মই তোক কোৱা ঘৰৰ কথা কোৱা নাই, মই তোক চুইচাইড কৰাৰ কথা কৈছো। গা ধোৱাৰ পিছত মই এনেও চুইচাইড নকৰিছো, হয়নে? কিবা যদি চুই পেলাই চাইড কৰিব লাগিছে, আপুনি গা ধোৱাৰ কথা কওক। গা ধোৱাৰ পিছত কিয় কৈ আছে? এতিয়া আপুনি চুইচাইড কওক। অ পাগল তো, চুইচাইড মানে তই সেইটোহে বুজিলি? কিন্তু মই মৰিম, দম চুদন মৰি যা। গাৰে ভাইটি এটা আহিছিল, তাক ড্ৰেছযোৰ ইস্ত্ৰি কৰিবলৈ দিলো, সি পাই এখন ঠেঙে পুৰি পেলালে। বগাই বোলে দুচোৰা। আপুনি যে ঘৰৰ ভিতৰত নন্দী কৰি দিছে, নন্দী মই জানো পাছে নন্দী বুলিয়ে কৈছো। তারপরে মো চিতুলি লিলিলেশনটো কি হয়েছে আপনি গম পাইছে? কি চিতুলি লিলিলেশন? মানে মো অবস্থাটো কথা কৈছো। সিটুয়েশন? অ বাহ বাবুলাল, লেবা ইংলিশে মারিছ দেখুন। নেকলেস কৈছো ভাই, আমেরিকা যেনেকে আমেরিকান ইংলিশ, মোহনও তেনেকে লেবা ইংলিশ। মো আপনার লগত আহি কেনেকুৱা লাগিছে গম পাইছে? কেনেকুৱা কি যে ভুল কৰিলো মই জীৱনত, কি যে ভুল কৰিলো মই জীৱনত। পাগলটো দুদিন ঘৰত সোমাই থাকিলে যে দুদিন বেছিকৈ জীয়াই থাকিব, সেইটো তাৰ মোৰ দেখা নাই। ই খালি তাৰ চিটু লিলিলেশ্যনটোৰ কথাহে বুজিছে। নন, তুমি একদম ঘৰৰ বাহিৰ নোলাবা। অঁ, সি আমি বৰ ডেঞ্জাৰ জোনত আছোঁ দিয়া। কোন মুহূৰ্তত কি হয় একো ঠিক নাই অ'। অঁ ন, চাবোনেৰে 10 মিনিটৰ মূৰে মূৰে হাত চাত ধুই থাকিবা আকৌ। অঁ, মই ইমান টেনশ্যন ল'ব নালাগে, এই মই ভয় নকৰোঁ নহয়। এই বোলে আছে হেংদাং লোৱা নাই, ল'লে কৰোণা ৰক্ষা নাই। অ গুৰু, অত হেংদাঙেৰে কৰোণা ভাইৰাছ খাদ তই মূৰ্খ। আৰু যদি নাই কৰা, মই কিন্তু তোৰ টিকাও ৰেহাই নিদিম। কি পাল্লাত পৰিলো প্ৰভু। ঐ শুন, মোৰ ল'ৰা যদি দুচোৰা, মাক কিন্তু একা চেকা। অঁ হ'ব দিয়ক, ৰাখক এতিয়া। কি ক'লে মায়ে? তোৰ টিকা ট্ৰিটমেণ্ট কৰিব লাগে, মাৰ পুতৰে দুইটাই ভাল জ্বলাই মাৰিছ মোক। পুৰুষ নে মহিলা? মহিলা। পুনৰ চিন্তা কৰিব নালাগে, মাৰ পিছত থাকিব নহয়। অঁ ভাল হ'ব ভাল। মই কিন্তু তোমাক বৰ ভাল পাইছোঁ দেই। ধন্যবাদ। কওকচোন, তুমি যে থানাৰ পৰা আহি
বাহিৰে বাহিৰে গা পু ধুই কানিকা পুতিয়াই ভিতৰ সোমাইছা মই বৰ ভাবিছোঁ আচলতে আমি প্ৰত্যেকে সেইটো কৰিব লাগে কৰিব লাগে কিন্তু এটা কথা বৰ বেয়া লাগি আছে হে বুজিছা কি কৰিলোঁ মই তোমাৰ কথা কোৱা নাই এই আমাৰ যে কাষৰ হাজৰিকা হয় ভাত এজন উলিয়াই দিলে নহয় ভাড়া দিব পৰা নাই সেইকাৰণে নকওঁ তেওঁ এইবিলাক কৰোণা ঘূৰি পৰিছে তেখেতে স্বাস্থ্য বিভাগত কাম কৰে নেকি অঁ মানে তেখেতে ভাবিছে বেমাৰটো তেখেতে লৈ আহিব ভাবি আছে আৰু তেওঁলোকে যদি এইখিনি মানৱ সেৱা নকৰে আমাৰ বুঢ়ালৈ দেখোন অৱস্থা আৰু বেয়া হ'ব আৰু তেওঁলোক আমাতকৈ বেছিহে খাব নোৱাৰে গ্লোভছ পিন্ধে মাস্ক পিন্ধি থাকে বেয়া লাগিব কথা ভাবিছোঁ বুজিছা কওক ঘৰলৈকে লৈ আহোঁ নেকি লৈ আহোঁ ৰুম খালী নাই নহয় লৈ আহোঁ নেকি আকৌ বোলে ৰুম খালী নাই কিবা এটা এডজাষ্ট কৰিবা মোৰ লগত এজন আছে নহয় কি আছিল নাম জেব্ৰা পঠিয়াই দিয়া এডজাষ্ট কৰ কিমান পুৰুষ নে মহিলা মহিলা মোৰ চিন্তা কৰিব নালাগে পাৰ্টিশ্যন থাকিব নহয় অঁ ভাল হ'ব ভাল মম এক পেকেট চাকি চাৰি গছ তেল শলিতা ঐ শলিতা শলিতাই কপাহটো লাগিব নে সূতাটো হ'লেই হ'ল কিন্তু এইবিলাক দেৱালীতহে জ্বলাই কিয় মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে কালিলৈ ঘৰে ঘৰে চাকি আৰু মম জ্বলাবলৈ দিয়া নাই কিয় কৰোণাৰ কাৰণে এইবোৰ জ্বলাই নেকি কৰোণা পলাই যাব নেকি কিয় কাটি পেলালি নাযায় বোলে মূৰ্খ এয়া সংহতিৰ প্ৰতি কি সংহতিৰ প্ৰতি মোক ক্লিয়াৰ কৰি দিয়ক এই আমি যে লকডাউনৰ সময়ত চব বেলেগে বেলেগে ঘৰত সোমাই থকা নাই জানো কিন্তু আমি যে কোনো অকলশৰীয়া নহয় প্ৰত্যেকে প্ৰত্যেকৰ লগত আছো সেই বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছো ভুল নাই চিন্তা তেতিয়াহ'লে কাইলৈ জোৰ সমগলতা উলিয়াই দিওঁ দাদা ইভিনিং মইও ফ্ৰী আছো ক'ব অ'কে বেটা হে অ'কে বেটা এইবোৰ কথা ভুলতো নাভাবিবি নাভাবো আমি চাকি মম আৰু টৰ্চ জ্বলাওঁ বাহিৰত কোনো কাৰণত সমদল বা ৰাইজ একগোট নহওঁ আৰু এই চাকি মমবোৰ আমি ঘৰৰ বাৰণ্ডা দৰ্জা খিৰিকী বা বেলকনিত জ্বলাওঁ তাতো কিন্তু আমি পৰিয়ালৰ মাজত এক মিটাৰ দূৰত্বৰ ব্যৱধান ৰাখিম আহক কালিলৈ নিশা 9:09 ঘৰৰ লাইটবোৰ বন্ধ কৰি চাকি মম টৰ্চেৰে পোহৰাই তোলোঁ হয়তো এই দুৰ্যোগৰ সময়ত এই পোহৰে কঢ়িয়াই আনিব পাৰে আশাৰ পোহৰ বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেচিভ ফেভিকুইক